Hello guys, welcome back to my YouTube channel. যেহেতু আৰু এটা এড আপোনালোকৰ ওচৰলৈ আহিছো আপোনালোকে দেখিছে নিশ্চয় ইণ্ডিয়ান ইনষ্টিটিউট অফ ফায়াৰ এণ্ড ছেফটি ইঞ্জিনিয়াৰিং নামৰূপত আছে নামৰূপৰ আপোনালোকৰ এড্ৰেছটো আছে নিয়াৰ নামৰূপ পেট্ৰল পাম্পৰ ওচৰত আছে আপোনালোকে ইয়াত ডিপ্ল'মা ইন ফায়াৰ ছেফটি ইণ্ডাষ্ট্ৰিয়েল ছেফটি ডিছাষ্টাৰ মেনেজমেণ্ট ফায়াৰ ফাৰ্ষ্ট এইড এণ্ড ইমাৰ্জেঞ্চি আপোনালোকে ওৱান ইয়েৰ কোৰ্চ কৰিব পাৰে ইয়াত আৰু ইয়াত কোৰ্চ কৰিবলৈ হ'লে আপোনালোকৰ কোৱালিফিকেশ্যন এইচ এছ পাছ লাগিব আৰু আৰ্টছ ছায়েন্স কমাৰ্চ যিকোনো ষ্ট্ৰীম হ'লে আপোনালোকে ইয়াত কোৰ্চটো কৰিব পাৰিব ইয়াত লিমিটেড ছিট যিহেতু আছে আপোনালোকে ইয়াত তলত দিয়া আছে কণ্টেক্ট নাম্বাৰ তাতে সোনকালে অতি সোনকালে কল কৰি লওক আৰু আপোনালোকে ফিজ কিমান সকলোখিনি ডিটেইলছ আপোনালোকে ইয়াতে গম পাব আৰু আপোনালোকৰ ক্লাছ ষ্টাৰ্ট হ'ব যিহেতু আগষ্টৰ পৰা ফায়াৰ ছেফটিৰ গাইড কেনেদৰে আপোনালোকে ল'ব লাগিব সকলোখিনি আপোনালোকক এ টু জেড ইয়াত শিকোৱা হ'ব আপোনালোকে ইয়াতে শিকিব পাৰিব আপোনালোকৰ তাৰপিছত ফায়াৰ একশ্যন কেনেধৰণৰ একশ্যন ল'ব লাগিব আপোনালোকৰ যিটো জুই জ্বলা সময়ত আপোনালোকে কি কি ধৰণৰ নিয়ম মানি চলিব লাগিব বা একশ্যন কেনেকৈ ল'ব লাগিব সকলোখিনি আপোনালোকক ইয়াত শিকোৱাব তাৰপিছত আপোনালোকে হাউ টু ইউজ আপোনালোকে কেনেকৈ ইউজ কৰিব যেতিয়া জুই অকণ নুমুৱাব হ'লে আপোনালোকৰ যিটো ফায়াৰ বক্স থাকে সেইটো সেইটো কেনেকৈ ইউজ কৰিব সকলোখিনি আপোনালোকক দিয়া দেখুৱাইছোঁ মই আপোনালোকে চাই ল'ব তো আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু অতি সোনকালে আপোনালোকে এডমিশ্যনটো লৈ লওক যাতে আপোনালোকৰ লিমিটেড ছিট আছে তো আজিলৈ ধন্যবাদ।